बुलंद इरादों के सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ मैं, आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ, कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। নমস্কাৰ প্ৰিয় দৰ্শক, সকলোকে স্বাগতম জনাইছোঁ শেষৰ দুখণ্ডত আহি পৰিছোঁ। অসমীয়া সুৰক্ষা প্ৰদান কৰিবলৈ হ'লে আমি নিশ্চিত কৰিব লাগিব কোন অসমীয়া, সেই কথাই নিশ্চিত হোৱা নাই সাংবিধানিকভাৱে। আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এটা মতামত, এটা মন্তব্য, ৰাজনৈতিক সভাৰ এখন মন্তব্য এই প্ৰশ্নটো পুনৰ উত্থাপিত কৰিছে। ৰঞ্জিত শৰ্মা ডাঙৰীয়া, অসমীয়া হ'বলৈ অসমত কিমান বছৰ থাকিব লাগিব? অসমীয়া হ'বলৈ অসমত কিমান বছৰ থাকিব লাগিব প্ৰশ্নটোৱে বল নহয়, মোৰ প্ৰশ্নটো হৈছে মানৱ সমাজত মাইগ্ৰেশ্যন হৈছে এটা নিৰৱিচ্ছিন্ন প্ৰক্ৰিয়া, সেইটো চলি থাকিব, সকলো মানুহে ক'ৰবাৰ পৰা কৰিবলৈ আহিব। গতিকে অসমীয়া হিচাপে চিহ্নিত হ'বলৈ বা যিখিনি মানুহক আমি সুৰক্ষা কবচ দিম সেইখিনি মানুহক আমি নিৰ্ধাৰণ কৰিম। নামঘৰলৈ যায়, সত্ৰলৈ যায়, কামাখ্যালৈ যায়, মহামায়ালৈ যায়, শিৱদৌললৈ যায়, মহাভৈৰৱলৈ যায়, তেওঁ অসমীয়া হয়। যোনে বাথৌ পূজা কৰে, যোনে আপোনাৰ জনজাতীয় পৰম্পৰা পালন কৰে, যোনে আমাৰ খিলঞ্জীয়া বিহু নাচে, যোনে আমাৰ পৰম্পৰাৰ লগত বিশ্বাস কৰে, সিয়ে অসমীয়া। সেইটো মুকলি বিশ্লেষণ, আমি সংৰক্ষণ কাক দিম? মছজিদলৈ যোৱাখিনি বাদ পৰিলে সেইটো আপোনালোকে চাৰ্চ মছজিদৰ লগত মোৰ কোনো সম্পৰ্ক নাই আৰু সেইটো বিষয়ত মই একো নকওঁ। যোৱাসকল অসমীয়া হয়নে নহয় মই সেইটো কোৱা নাই। আপুনি কোন ধৰণে কোৱা নাই? কোন ধৰণে নাই কোৱা? হয় আগবাঢ়ক আগবাঢ়ক। তেতিয়াহলে এতিয়া শুনক, আমি ইয়াৰ আগতে ছয় জনগোষ্ঠী অসম চুক্তিৰ ছয় নম্বৰ দফাৰ কথা উল্লেখ কৰিলোঁ। আমাক সংৰক্ষণ লাগে, ছয় জনগোষ্ঠীৰ জনজাতিকৰণো লাগে, তাত কাৰো দিমত নাই। মই দুটা সৰু উদাহৰণ দিওঁ আপোনাক। বকুত আমাৰ MLA আছিলে, মঙলদৈতো আমাৰ MLA আছিলে, হয়নে? দুইটা ছিট আমাৰ সংৰক্ষিত আছিলে। আজিৰ তাৰিখত বকু আৰু মঙলদৈ ছিটটো মঙলদৈ অ'পেন হৈ গ'ল, ইয়াৰ আগতে মঙলদৈ ছিটটো সংৰক্ষিত আছে। কোনোবা মাইকেল লালৰ সম্মত আছিল নেকি মঙলদৈ বান্দিয়া চাপৰিত নোযোৱাকৈ মঙলদৈ ইলেকশ্যন জিকিব? হয়, সংৰক্ষণৰ মিনিংটো এইটো নহয় যে সংৰক্ষিত কৰি দিয়াৰ লগে লগে সেই জনগোষ্ঠীটো সুৰক্ষিত হৈ যাব। সংৰক্ষণৰ মিনিংটো হ'ল যে সেই জনগোষ্ঠীটোৰ পপুলেশ্যনো লাগিব, ডেমগ্ৰাফিও লাগিব। আজি ডিলিমিটেশ্যনৰ জৰিয়তে ভাৰতৰ নিৰ্বাচন আয়োগে যি কথাটো আপুনি ৰাহুল গান্ধীক সমৰ্থন কৰে, জিতনা জিতনা সংখ্যা উতনা বজান, নাই মোক কথাটো কমপ্লিট কৰিব, আপুনি বেলেগে কৈ থাকোঁতে মাজতে কাম নিদিয়ে, আপোনাৰ কিবা এটা প্ৰব্লেম আছে, কথাটো আপুনি কমপ্লিট কৰিব, ঠিক আছে? তো মই কৈছোঁ যে আমাৰ ডেমগ্ৰাফিটো মেইন বস্তু। আজি অসমত ভাৰতৰ সন্মানীয় নিৰ্বাচন আয়োগে 106টা সমষ্টি, যি 106টা সমষ্টিৰ কথা পলাশ চাংমাইৰ অসম জাতীয়তাবাদী যুৱ পৰিষদ আৰু সদৌ অসম ছাত্ৰ সন্থাৰ দৰে জাতীয় সংগঠনে বাৰে বাৰে কৈ আছিল আমি প্ৰভুত্ব হেৰুৱাইছোঁ, প্ৰভুত্ব স্থাপন কৰিব লাগে। সেই প্ৰভুত্ব স্থাপন হৈছে খিলঞ্জীয়া মানুহৰ 106টা সমষ্টিত। সেই প্ৰভুত্বটোৱে আমাক সুৰক্ষিত কৰিব, এক নম্বৰ কথা। দ্বিতীয় কথাটো হ'ল যে আমি বাৰে বাৰে কৈ আছোঁ যে আপোনাৰ এই কি অসমীয়াৰ সংজ্ঞাটো, অসমীয়াৰ সংজ্ঞাটো জ্যোতিপ্ৰসাদ আগৰৱালেও নিৰ্ধাৰণ কৰি গৈছে অসমীয়া ডেকাৰ উক্তিত, অসমীয়াৰ সংজ্ঞাটো শংকৰদেৱেও দি থৈ গৈছে, চুকাফাই এটা প্ৰক্ৰিয়া দি থৈ গৈছে। সাংবিধানিক সংজ্ঞাৰ কথা কৈছিলোঁ, সাংবিধানিক সংজ্ঞা যিটো সংজ্ঞা, মাৰাঠীসকলৰ সাংবিধানিক সংজ্ঞা আছে নেকি, বঙালীসকলৰ আছে নেকি, বিহাৰীৰ আছে নেকি, তামিলৰ আছে নেকি সাংবিধানিক সংজ্ঞা? যদি তামিলৰ নাই, যি সংবিধান তামিলে মানে, যদি মাৰাঠীৰ নাই, যদি বঙালীৰ নাই, যদি বিহাৰীৰ নাই, যদি ইউপিঅলৰ নাই, আমাৰ কিয় লাগে? এটা জাতিৰ সংজ্ঞা সেই জাতিটোৱে নিজে নিৰূপণ কৰে, তাৰ সাংস্কৃতিক আচৰণ, তাৰ সাজ পোছাক, তাৰ খাদ্য অভ্যাস, তাৰ ভৌগোলিক পৰিসীমা, এই গোটেইবিলাকে এটা জাতিৰ জাতীয় পৰিচয় নিৰ্ধাৰিত হয়। আমাৰ অসমীয়া জাতি চুকাফাই প্ৰক্ৰিয়া আৰম্ভ কৰিছিল, শংকৰদেৱে এটা
তেও অকল মন্দিরলে যাওয়া মানুহ কেজনক আপনি কইছো যদি আপনার সংজ্ঞার মতে শুদ্ধ অর্থত যদি অসমীয়া জাতি গর্ব তেনহলে আমি প্রত্যেকে শঙ্করদেবর ধর্ম লব লাগিছিল শঙ্করদেবর ধর্ম ললেই সাগে আজি পৃথিবীত অসম ইউনিক হয়ে থাকিলে হেতেন যে মা সংখ্যাত কম এলোহেতেন কিন্তু অসম মানে বৈষ্ণবর দেশ অসম মানে একটা সুকীয়া জাতি একটা সুকীয়া ভাষা একটা সুকীয়া সংস্কৃতি নুলুয়াটো দুর্ভাগ্য বলে কইছে দুর্ভাগ্য গতিকে মই কৈছো কি যে হেতুক সংকীর্ণতার রূপ দিয়া হল ধর্মীয় আমি এতিয়া ধর্মীয় মেরুকরণে ধর্মীয় দৃষ্টি আজি আপনাদের কইছে আপনাদের মন্ত্রে কয়ে আছে যে এই আপনি আজি ইয়াত কইছে ডিলিমিটেশনের যোগেদি অসমীয়া জাতির হরি সুরক্ষিত হল আপনাদের মন্ত্রে কয়ে আছে যে বিশ পঁচিশ বছরলৈকে এই অসমীয়া জাতি সুরক্ষিত হল বিশ পঁচিশ বছর পি জি হাজরিকা ডাঙরিয়া কৈছে জয়ন্ত মহন্ত মুখ্যমন্ত্রী তার মানে কি এনেকুৱা নেকি যে বিশ পঁচিশ বছর আর রাজনীতি করব বিশ পঁচিশ বছর পিছত অসমেরি গুছি যাব তারপর অসম জাহান্নামে যাক তেওঁলোকৰ একো আহে না যায় তার অর্থ এইটো নেকি তেওঁলোকে দূরদর্শী কিয় বিশ বছর আমি বিচাৰো অনন্তকাললৈ অসমীয়া জাতি সুরক্ষিত হোক অনন্তকাললৈ অসমীয়া ভাষা সুরক্ষিত হোক অনন্তকাললৈ অসমীয়া সংস্কৃতি সুরক্ষিত হোক অসমীয়া কাল অনন্তকাললৈ সুরক্ষিত হোক আর বহু বহুতে বিশ্বাস করে মই আপনার সহযোগী দল তুলাম গগৈ যেহেতু সহযোগী দলে এন ডি এর প্রতিনিধি বা বিজেপির সহযোগী দল আপনার প্রায় প্রত্যুত্তর লো কংগ্রেসের বক্তার মন্তব্য ন মই তার আগতে আহিম কিছুদিন কথাটো আহিম মই এটা কথা আপনি ইয়ার আগতে কৈ দিলে বেগ লওয়ার আগতে কৈ গল বদরুদ্দিন আজমলে এটা কথা কলে মিয়া অবিহনে গুয়াহাটীখন তিনিদিন স্তব্ধ হয়ে যাব এই কথাটো এইটো কথাটো মই তীব্রভাবে রিয়্যাক্ট করছো চাওক মানে নেসেসিটি ইজ দ্য মাদার অফ ইনভেনশন অভাবে আবিষ্কারের মূল এই মিয়া সিয়াবিলাক থকার কারণে আমি অল্প এলেহুয়া হলো তেওঁলোক নহলে আমি নেখাই নমরো দেই তেওঁলোক নহলে নেখাই নমরো মই কোনো ধর্মীয় বিদ্বেষী নহয় কোনো ধর্ম লৈ মই ধর্মের প্রতি মোৰ বিদ্বেষ ভাব নাই দ্বিতীয় কথা আমাৰ মিন্টু বৰপাত্ৰ গোহাঁই তেখেতে খুব উৎসাহেৰে কৈছে তেওঁ কবই বহুদিনৰ পৰা তেখেতলোকে জনজাতিকৰণৰ কাৰণে আন্দোলন লাগি আন্দোলন কৰি আছে এই আন্দোলনটোৰ প্ৰতি আমাৰ সহমমিতা আছে আমাৰ সমৰ্থন আছে আমাৰ অসম গণ পৰিষদ দলে ছয় জনগোষ্ঠী জনজাতিকৰণটো বিচাৰে আৰু এটা সময়ত আপোনাৰ সকলোৱে আমি জানো কোচ ৰাজবংশীসকলক জনজাতিকৰণ কৰা হৈছিল কোচ ৰাজবংশীসকলক জনজাতিকৰণ কৰা হৈছিল কৰুণাকান্ত দত্ত মাজুলী পাই এমএলএ হৈছিল কোচ ৰাজবংশীৰ মানুহ কিন্তু তারপর কোচ রাজবংশীসলক জনজাতিকরণ করার পিছত যদি কনসিকুয়েন্স আহিল সামাজিক কিছুমান কথা যে এডুকেশন মানে কিছু সিটর কথা তেতিয়া অল্প জনজাতি সংগঠন জনজাতি ভাই সকলের মাজত অল্প শঙ্কা আহিল সেই শঙ্কাটা জনজাতি বিচরা আর জনজাতি হয়ে থাকা মানুষখিনে দূর করলে সরকার অল্প সহজ হব কথা এইটাই মেইন কথা এটা জনজাতি যখন হয়ে আছে একটা শঙ্কা আছে অভিজ্ঞতা আছে কোচ রাজবংশীসলক জনজাতি করতে কোট কোট অল্প মার খাইছে অভিজ্ঞতা আছে এতিয়া জনজাতি বিচাৰি থকা আৰু জনজাতি হৈ থকা মানুহখিনিয়ে দুইখিনি কথা বতৰা পাতি আমাৰ মাননীয় মুখ্যমন্ত্ৰীৰ সকলো লগত কথা পাতিছে তেওঁলোকে এটা এটা যদি সমাধানৰ উত্তৰ দিয়ে এইটো পইণ্টত আমি এতিয়া আমি সৰুতে পঢ়িছিলোঁ পাৰ্থ আপুনি পঢ়িছে কিছুদাৰ ৰঞ্জিত চাংমাই আমি সকলোৱে পিছে অনৈক্যৰ মাজত ঐক্য এখন দেশ আমাৰ অনৈক্য আছিল কিন্তু তাৰ মাজত আমি ঐক্য গতিকে মই ভাবোঁ এইখন কোনো মিয়াৰ মানে আধিপত্য দেশ নহয় কোনো আহোমৰ আধিপত্য দেশ নহয় মাৰাঠীৰ আধিপত্য দেশ নহয় এখন এখন মহান ভাৰতবৰ্ষ এই ভাৰতবৰ্ষখন বিশ্বৰ এখন পুণ্যভূমি ভাৰতবৰ্ষ আৰু বিশ্বৰ সকলো মানুহে সকলো কোণৰ পৰা আজি তাৰিখত ভাৰতবৰ্ষৰ প্ৰতি চকু মেলি থাকে ভাৰতে কি ক'ব গতিকে এই অনৈক্যৰ মাজত যে ভাৰতখন আগবাঢ়ি গৈ আছে আমি ভাবোঁ জনজাতিকৰণৰ নিচিনা কথাটো জনজাতি হৈ থকা আৰু জনজাতি বিচৰা লোকসকলে কথা বতৰা পাতি চৰকাৰক এটা উচিত দিহা পৰামৰ্শ দিব চৰকাৰে সেইমতে দিহা পৰামৰ্শ দি আগবাঢ়িব মই
আপোনাৰ কথা ললো অনৈক্যৰ মাজত ঐক্য কিন্তু সেই অনৈক্যৰ মাজতো ক্ষুদ্ৰ ক্ষুদ্ৰ জনগোষ্ঠীসমূহে অধিকাৰৰ পৰা নিজৰ অধিকাৰৰ পৰা বঞ্চিত হ'ব নালাগে তেওঁলোকেও সম অধিকাৰ লাভ কৰিব লাগে অসম গণ পৰিষদেও সেইটো বিচাৰে পলা চাংমাই ডাঙৰীয়া প্ৰস্তুত হৈছে ৰঞ্জিত শৰ্মা ডাঙৰীয়া এটা তেওঁ আৰ্গুমেণ্ট দিছে যে সমষ্টি পুনৰ নিৰ্ধাৰণৰ যোগেদি আমি আমাৰ সুৰক্ষা সুনিশ্চিত কৰিছোঁ খিলঞ্জীয়াৰ সুৰক্ষা সুনিশ্চিত কৰিছোঁ কিশোৰ ভট্টই কৈছে সেই সুৰক্ষা মুখ্যমন্ত্ৰীয়ে কৈছে পঁচিছ বছৰৰ কাৰণে পঁচিছ বছৰৰ পিছত কি পঁচিছ বছৰৰ পিছত কি হ'ব বা তেওঁলোকে কি কিহৰ ভিত্তিত কৈছে সমষ্টি নিৰ্ধাৰণে মাত্ৰ পঁচিছ বছৰলৈকে সুৰক্ষিত কৰিব এই ইয়াৰ প্ৰত্যুত্তৰ আপুনি কেনেদৰে দিয়ে যদিহে ছয় জনগোষ্ঠী জনজাতিকৰণ কৰা হয় খিলঞ্জীয়াক সুৰক্ষা কবচ সাংবিধানিক সুৰক্ষা কবচ দিয়া হয় পঁচিছ বছৰ কি অনন্তকাললৈ অসমে সুৰক্ষিত হ'ব বিজেপিয়ে সেইটো কামে কিয় নকৰে সেইখিনি কথাটো মই কৈয়ে আহিছোঁ বহুতবাৰ কৈছোঁ আপুনি কি মই এইটো কথাহে ক'ব বিচাৰিছিলোঁ যে অসমীয়া জাতি গঠন ধৰ্মৰ ভিত্তিত হোৱা নাই অসমীয়া জাতি গঠন ভাষাৰ ভিত্তিত হৈছে এই কথাটো আমি যদি যেতিয়ালৈকে মূৰৰ পৰা উলিয়াব নোৱাৰোঁ তেতিয়ালৈকে আপুনি অসমীয়া জাতিৰ মাজত অনৈক্যৰ কথা কওক ঐক্যৰ কথা কওক যিয়ে নকওক লাগে আপুনি সেই কথা মই ভাবোঁ কোনো ইয়াৰ মিনিংলেছ হৈ যাব সেই কথাৰ কোনো অৰ্থ নাথাকিব গতিকে অসমীয়া কোন এই বিষয়ে ক'বলৈ যাওঁতে মই সৰুকৈ এটা টোকা লিখি আনিছোঁ যিটো কথা আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে বহুবাৰ কৈছোঁ যে অসমৰ ভৌগোলিক পৰিসীমাৰ ভিতৰত স্থায়ীভাৱে বসবাস কৰি অসমৰ সামগ্ৰিক সামাজিক ভাষিক অৰ্থনৈতিক ৰাজনৈতিক আদি বন্ধনক নিজস্ব বুলি আঁকোৱালি লৈ অসমৰ প্ৰতিটো সমস্যাক নিজৰ সমস্যা বুলি কায় মনোবাক্য গ্ৰহণ কৰি আৰু সেই সমস্যাবিলাক সমাধান কৰি এখন সুস্থ অসম গঢ়ি তোলা চিন্তা আৰু কাৰ্য যিজনে কৰে তেওঁ অসমীয়া ৰামেশ্বৰ তেলি ডাঙৰীয়াক যদি এতিয়াও কোৱা হয় ছত্তীশগড়ৰ পৰা আহি পেলাই ইয়াতে মন্ত্ৰী হৈছে তেনেহলে কোনোবা গুপ্তা কোনোবা সিংগি কোনোবা জয়সোৱাল তেখেতলোকক আমি কি বুলি ক'ম তেখেতলোকৰ কথাও আমাৰ মুখ্যমন্ত্ৰীগৰাকীয়ে কওক গতিকে নিশ্চিতভাৱে চাওক আমাৰ অসমীয়া মানুহক আমি কওঁ ৰাজনৈতিক সুৰক্ষা লাগে সেই অসমীয়া মানুহে এটা নিশ্চিতভাৱে এটা ৰাজনৈতিক সুৰক্ষা বুলি কওঁতে এটা কাৰ্ট অফ ইয়াৰ লাগিব সেই কাৰ্ট অফ ইয়াৰটো প্ৰথমতে আমাক চৰকাৰে ঠিক কৰি দিব লাগে তাৰপিছত কিয় এতিয়া পঁচিছ বছৰৰ কাৰণে কি অনালি অনন্ত কালৰ কাৰণে আমি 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 ঠিক আছে যে আমি বহিৰাগত আৰু বিদেশীৰ কথা মিয়া বুলি যাক আমি কওঁ যাক আমি বহু সময়ত এই বিদেশী যিবিলাক মিয়া তেওঁলোকৰ আমি এই প্ৰক্ৰিয়াটোৰ পৰা বাহিৰ কৰিবৰ কাৰণে যি সংৰক্ষণৰ ব্যৱস্থা কেৱল সমষ্টিৰ জৰিয়তে কিয় আমাৰ ইয়াৰ ভূমিপুত্ৰসকলক সংৰক্ষণ আমাৰ ইয়াৰ খিলঞ্জীয়া মানুহক এশ শতাংশ সংৰক্ষণৰ ব্যৱস্থা কৰিব লাগে অসম বিধানসভাত এশ শতাংশ সংৰক্ষণৰ ব্যৱস্থা কৰিব লাগে তাকে নকৰি কেৱল মাত্ৰ ৰাজনৈতিক এটা উদ্দেশ্য লৈ পেলাই নিজৰ ৰাজনৈতিক দলটোক পঁচিছ বছৰৰ কাৰণে সুৰক্ষিত কৰিবৰ কাৰণে সমষ্টি পুনৰ নিৰ্ধাৰণ কৰিছে সমষ্টি পুনৰ নিৰ্ধাৰণ কৰিছে মোৰ হাতত সময় খুবেই কম আছে সমষ্টি নিৰ্ধাৰণৰ আপুনি বিশ্লেষণ কৰিলে আপুনি যিটো অসমীয়াৰ ডেফিনেশ্যন দিলে সেই অসমীয়া ডেফিনেশ্যনটোত বংগমূলীয় মুছলমানসকল পৰিবনে তেওঁলোকে যদি সেই চৰ্তকেইটা মানি লয় সেই এক ডাঙৰ প্ৰশ্ন কিন্তু মই চাগে সামাজিক কথাটো বাদ দি পেলাই যেতিয়া আমি ৰাজনৈতিক এটা বিষয়লৈকে যাম তেনেহলে ভাৰতৰ সংবিধানৰ অন্তৰ্গত এটা কাট অফ ইয়াৰ লাগিব কাট অফ ইয়াৰ লাগিব হয় ৰঞ্জিত শৰ্মা আমাৰ জাতিটো বহিৰাগত হ'ব পাৰে বা সেইটো বিদেশীও হ'ব পাৰে বহিৰাগত অৰ্থাৎ অসমৰ বাহিৰৰ মই মই ৰঞ্জিত শৰ্মা ডাঙৰীয়া একদম সময় কম আছে মই মই এটাই প্ৰশ্ন উত্তৰ বিচাৰিম জাতি গঠন প্ৰক্ৰিয়া অসমীয়া জাতি গঠন প্ৰক্ৰিয়া ভাষাৰ ভিত্তিত ধৰ্ম ভিত্তিত নহয় ইয়াৰ প্ৰত্যুত্তৰ সময় বহুত কম আছে হয় পলাশে যিটো কাট অফ ইয়াৰৰ কথা কৈছে সুপ্ৰীম কোৰ্টত কেইবাটাও কেছ চলি আছে 1951 নে 72 এইটোলৈ সুপ্ৰীম কোৰ্টে যিটো জাজমেণ্ট দিব সেইটোৱে কাট অফ ইয়াৰ হ'ব সমগ্ৰ ভাৰতবৰ্ষত 51 কাট অফ ইয়াৰ আৰু আমি আশা কৰোঁ অসমতো 51 কাট অফ ইয়াৰ হ'ব এতিয়া আমাৰ জাতি গঠন প্ৰক্ৰিয়াটো আপুনি মই কৰা নাই আমাৰ জাতি গঠন প্ৰক্ৰিয়া আৰম্ভ হৈছে চুকাফাৰ দিনত আমাৰ জাতি গঠন প্ৰক্ৰিয়া আৰম্ভ হৈছে ভাস্কৰ বৰ্মাৰ দিনত আমাৰ জাতি গঠন প্ৰক্ৰিয়া আৰম্ভ হৈছে চুকাফা নৰনাৰায়ণ ভাস্কৰ বৰ্মা শংকৰদেৱ আমাৰ জাতি গঠন প্ৰক্ৰিয়াৰ ভেটি তেওঁলোকে স্থাপন কৰিছে সেই ভেটিত থিয় হৈ পেলাই আমি আমাৰ জাতিটোক গোটেই আগবঢ়াই লৈ গৈছোঁ এতিয়া শংকৰদেৱে নগাৰ নৰোত্তম আৰু মুছলমানৰ চানহাক কীৰ্তন পঢ়াইছিল ভাগৱত পঢ়াইছিল নে কোৰাণ পঢ়াইছিলে মোৰ প্ৰশ্নটো সেইটো ভাগৱত পঢ়াইছিল নে কীৰ্তন পঢ়াইছিল নে কোৰাণ পঢ়াইছিল এই প্ৰশ্নৰে মই এই প্ৰশ্নটোৰ উত্তৰ য'ত আছে তাতে আমি এই চিন্তাৰ সমলৰে শংকৰদেৱে চান্দ খানক বা চান্দ হাইক কীৰ্তন পঢ়াইছিল নে কোৰাণ পঢ়াইছিল এই প্ৰশ্নটোৰে এই চিন্তাৰ খোৰাকৰ অনুষ্ঠান সামৰিব লাগিব মোৰ সৈতে সংযুক্ত হোৱাৰ কাৰণে কিশোৰ ভট্টাচাৰ্য তুলৰাম গগৈ ৰঞ্জীৱ শৰ্মা
পলাশ চাংমাই সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। সমান্তৰালকৈ দিগন্ত তামুলী আৰু মিণ্টু বৰপাত্ৰগোহাঁই তেওঁলোককো ধন্যবাদ জ্ঞাপন কৰিছোঁ। প্ৰিয় দৰ্শক, শুভৰাত্ৰি।